চীনৰ ৰাষ্ট্ৰপতি জি জিনপিঙৰ পতন নিশ্চিত। ৰাৱণৰ দৰে দশা হ'ব জি জিনপিঙৰ। জিনপিঙৰ সুমতি বিচাৰি ভাৰতীয় মন্ত্ৰীৰ পদক্ষেপ। জি জিনপিঙলৈ প্ৰেৰণ কৰিলে ভাৰতীয় ধৰ্মগ্ৰন্থ। সম্প্ৰসাৰণবাদী নীতিৰে বিশ্বক নিজৰ হাতৰ মুঠিত নিবলৈ চেষ্টা অব্যাহত ৰাখিছে ৰঙা চীনে। বিশ্ব সম্প্ৰদায়ৰ আগত ভিলেইন হিচাপে পৰিগণিত হোৱা চীনক একহেকা দিবলৈ ইতিমধ্যে একত্ৰিত হৈছে বিভিন্ন শক্তিশালী দেশ। চীনৰ বিৰুদ্ধে বিশ্বৰ দেশবোৰে সামৰিক অভিযান চলালে চীনৰ পতন নিশ্চিত। গতিকে সময় থাকোঁতেই সৎ পথলৈ অহাৰ উপদেশ চীনৰ ৰাষ্ট্ৰপতিলৈ। জি জিনপিঙৰ সুমতি বিচাৰি বাৰ্তা প্ৰেৰণ কৰিছে উত্তৰাখণ্ডৰ পৰ্যটন মন্ত্ৰী সতপাল মহাৰাজে। চীনৰ ৰাষ্ট্ৰপতিলৈ প্ৰেৰণ কৰা বাৰ্তাটোত উল্লেখ কৰে সম্প্ৰসাৰণবাদৰ ফলাফল সদায় বেয়া। গতিকে সম্প্ৰসাৰণবাদ বাদ দিব লাগে চীনে, নহলে ৰাৱণৰ দৰেই দশা হ'ব জি জিনপিঙৰ। লগতে চীনৰ ৰাষ্ট্ৰপতিগৰাকীক প্ৰেৰণ কৰে হিন্দু মহাকাব্য ৰামায়ণৰ কপি। চীন কে প্ৰেজিডেণ্ট শ্বি জিনপিং কো এক ৰামায়ণ ভেট কৰ ৰহা হু, জো ডিপ্লোমেটিক বেগ কে অন্দৰ যায়গি। মেৰা উনচে আগ্ৰহ হ इस रामायण ग्रंथ को वो इसका अवलोकन करें, इसे पढ़ें। इसमें रावण के बारे में लिखा गया है और ये माना जाता है कि रावण के 10 सिर थे, अर्थात वो आदमी 10 आदमियों के बराबर सोचा करता था। 10 आदमियों का बल होने से उसे दशानन कहा गया। ऐसे आदमी का कैसे अंत हुआ ये इस किताब के अंदर दर्शाया गया है। লংকাধিপতি ৰাৱণে সম্প্ৰসাৰণবাদৰ নীতি লোৱা বাবেই পতনৰ মুখ দেখিছিল। ৰাৱণৰ দৰেই জিনপিঙৰো হ'ব একে অৱস্থা। সম্প্ৰসাৰণবাদৰ ফলাফল যে সদায় বেয়া, সেয়া ভালদৰে অনুধাৱন কৰিবলৈ ৰামায়ণ পঢ়িবলৈ পৰামৰ্শ আগবঢ়ায় পৰ্যটন মন্ত্ৰী সতপাল মহাৰাজে। গতিকে ভাৰত, ভিয়েটনাম, টাইৱান, ৰাছিয়া আৰু অন্যান্য দেশৰ সৈতে সীমা বিবাদ বন্ধ কৰাৰ আহ্বান জনাইছে ৰঙা চীনক। নেশ্যনেল ডেস্ক ৰিপৰ্ট, ইছান নিউজ।